হয় মই বৰ্তমান উপস্থিত আছোঁ তামাহঁতৰ সাৰ্বজনীন দুৰ্গা মন্দিৰত আৰু এইবিলি এই দুৰ্গা মন্দিৰত এশ পাঁচতম দুৰ্গা পূজা উদযাপন কৰা হ'ব এইবিলি পূজা কমিটিয়ে ইয়াতে ফুলৰ সমাহাৰ ঘটাইছে সেই দৃশ্য আমি আপোনালোকক দেখুৱাবলৈ যত্ন কৰিছোঁ ইতিমধ্যে মন্দিৰৰ যি ডেক'ৰেশ্যনৰ কাম সেয়া কিন্তু কৰি থকা হৈছে কিন্তু বতৰৰ প্ৰতিকূল বতৰৰ কাৰণে কাম কিছু থমকি ৰ'বলগীয়া হৈছে যদিও আহ কিন্তু আহ কাম কৰি থকা হৈছে সেই দৃশ্য আমি আপোনালোকক দেখুৱাবলৈ যত্ন কৰিছো মন্দিৰৰ ভিতৰভাগত আমি আছো এই মন্দিৰৰ ভিতৰ ভাগত আপোনালোকে দেখা পাইছে ইয়াত ধুনীয়াকৈ ধুনীয়া কাৰুকাৰ্যৰে এই মন্দিৰৰ ভিতৰ ভাগত আহ ফুলেৰে সজোৱা হৈছে ইয়াতে বিচনী লগোৱা হৈছে বা বিভিন্ন ধৰণৰ আহ সভাপনকাৰী আহ বস্তু লগোৱা হৈছে তাৰ লগতে বিভিন্ন প্ৰকাৰৰ ফুলেৰে এই মন্দিৰৰ ভিতৰ ভাগ সজোৱা হৈছে আহ এই দৃশ্য় আমি আপোনালোকক দেখুৱাবলৈ যত্ন কৰিছো এয়া কিন্তু বৰ ধুনীয়াকৈ এইবিলাকেই প্ৰায় পোন্ধৰৰ পৰা বিশ লাখ টকা এই আহ খৰচ হ'ব বুলি মন্দিৰ কমিটীয়ে আমাক জানিবলৈ দিছে আৰু মন্দিৰৰ যি মন্দিৰখন বনাই থকা হৈছে যদিও বৰ্তমান অৰ্ধ নিৰ্মিত আৰু সেই মন্দিৰৰ আৰ্হিতে ইয়াৰ ডেক'ৰেশ্যন কিন্তু কৰা হ'ব আমি কথা পাতিব বিচাৰিম আহ পূজা কমিটিৰ এই এশ পাঁচতম বছৰত আমাৰ যিটো আজি মহালয়ৰ পিছৰ পৰা যিখিনি কাম কাজ আমাৰ আৰম্ভ হৈছে মন্দিৰৰ কাম কাজ আমাৰ নিৰ্মীয়মান কাম থকা অৱস্থাত মন্দিৰৰ স্থায়ী নিৰ্মীয়মান কাম থকা কৰাৰ কাৰণে অলপ আমাৰ ডেকৰেশ্যনৰ এইবেলি আমি মন্দিৰৰ যিখিনি ডেক'ৰেশ্যনটো আছে সেইটো আমি ৱেষ্ট বেংগলৰ পৰা কাৰিকৰীসকলক মাতি পেলাই আমি মন্দিৰৰ অলপ ফুলৰ ফুল চৰ্জাৰে আমি চজ্জিত কৰাৰ কাৰণে যোজা কৰিছোঁ আৰু ইতিমধ্যে কাম আৰম্ভ হৈছে কিন্তু এই প্ৰতিকূল বতৰৰ কাৰণে অলপ আমাৰ দিগদাৰী হৈ আছে আৰু ইয়াৰ লগতে আমাৰ ফুলৰ চৰ্জাৰ লগতে থাকিব আমাৰ চুদুৰ ৱেষ্ট বেংগলৰ পৰা আলিপুৰ আৰু চন্দনলোকৰ লাইটিঙৰ মিলাই পেলাই তেখেতসকলে কিছুমান আমাৰ ৰ'দত ৰ'ড গেটৰ পৰা আৰম্ভ কৰি মন্দিৰৰ আলোকচ্য আলো চজ্জিত কৰিব আৰু কালচাৰেল প্ৰগ্ৰাম আছে আমাৰ প্ৰতি বছৰে নাই এইবুলি আমি কালচাৰেল প্ৰগ্ৰাম ৰাখিছোঁ সপ্তমীৰ দিনা আমাৰ অৰ্কেষ্টাৰ আছে ৱেষ্ট বেংগলৰ অৰ্কেষ্ট্ৰাৰ ন দশম অষ্টমীৰ দিনা আমাৰ বাউল শিল্পীসকলে ইয়াত আহি পেলাই বাউল সংগীত পৰিৱেশন কৰিব লগতে নৱমীৰ দিনাও আমাৰ ৱেষ্ট বেংগলৰ পৰা শিলিগুৰি আৰু কালকাতাৰ আৰ্টিষ্টক দি আমি ইয়াত সংগীত সংগীতানুষ্ঠান বা আমি ইয়াত পৰিচালিত কৰাৰ কাৰণে বা পৰিকল্পনা লৈছোঁ হয় দেখা গৈছে সম্পূৰ্ণ মন্দিৰটো ইয়াতে আমি যিখিনি পৰিকল্পনা আপোনালোকক কলোয়ে আৰু আমি আলোক সজ্জাত ই কৰিব আৰু কাৰণ মানে ইয়াত প্ৰব্লেমটো হৈ আছে এই প্ৰতিকূল বতৰৰ কাৰণে আৰু কাম কাজত আমাৰ অলপ পলম হৈ আছে কাম কাজ খিনি মন্দিৰ খনে সজ্জিত কৰাৰ কাৰণে যিখিনি সময়ত দৰকাৰ সেইখিনি সময় কিন্তু আমার বহু অল্প সময়ের অভাব হয়েছে আর এই প্রতিকূল বতরের কারণে অল্প দিকদারি হয়ে আছে বাকি আপনার সাংবাদিক গোষ্ঠীক আপনার নিউজ এইটিন দর্শক আর সমূহ কর্মকর্তারবাসী রাইজ আর ভারতবাসী রাইজক আমার তামাহা সার্বজনীন শ্রী শ্রী দুর্গাপূজা কমিটির ফলেরপা আগন্তুক শুভেচ্ছাৰ লগতে আমার এই মন্দির চার কারণে বা আমার পূজা যেটা আমার ধার্মিক নিয়ম নীতি অনুসারে আমি যে পূজা অর্চনা কৰো সেইখিনি পূজা চার কারণে আহ্বানও করছো আপনি আপোনালোকে অকলে আহিব

ইয়াত ৱেষ্ট বেংগলৰ কোচবিহাৰ তুফানগঞ্জ আলিপুৰৰ পৰা আৰম্ভ কৰি অসমৰ লোৱাৰ অসমৰ বিভিন্ন প্ৰান্তৰ পৰা ইয়াত হেজাৰ হাজাৰ ভক্তৰ সমাগম হয় আৰু ভক্তৰ সমাগম অকল মন্দিৰ চোৱাৰ কাৰণে নহয় এইটো যেতিয়া এশ পাঁচ বছৰ আমি ভৰি দিছোঁ এই মন্দিৰটো আমাৰ আধ্যাত্মিক মন্দিৰ এই আধ্যাত্মিক মন্দিৰত বিভিন্ন নিয়ম নীতি অনুসাৰে ইয়াত পূজা অৰ্চনা কৰা হয় আৰু এই জাগ্ৰত মন্দিৰ বুলি আমি জানো যিয়ে মানসা কৰে ইয়াত যি ধৰণৰ মানুহে এইবিলাক ইয়াত সমাগম হ'ব বুলি আশাবাদী হয় আমি শুনা পাইছো যে ভূৱনেশ্বৰৰ পৰা আপোনালোকে আলোক সজ্জা লৈ আহিব আৰু সেই আলোকসজ্জাৰে ইয়াত আলোকে কৰিবৰ আৰু চন্দন নগৰ মিলাই পেলাই আলিপুৰৰ কাৰিকৰ সকলক আমি কনটেক্ট দিছো

পাঁচ কোড টকাৰ ওপৰত আছে কিন্তু একচুৱেলি কাম কাজত যিখিনি গতি চলি আছে তীব্ৰ গতিত বিভিন্ন ধৰণৰ আমাৰ যিটো দিল্লীৰ পৰা যিবিলাক ইঞ্জিনিয়াৰসকল আছে বা মুম্বাইৰ পৰা যিবিলাক ইঞ্জিনিয়াৰসকল আছে তেখেতৰ ইনষ্ট্ৰাকশ্যনৰ মতে এইবিলাক বাঢ়ি গৈ আছে দিনদিন বাজেটটোত ইতিমধ্যে ইতিমধ্যে এপ্ৰক্সিমেটলি ফাইভ কোৰৰ এটা এমাউণ্ট ধৰি লোৱা হৈছে ধন্যবাদ থাকিল হয় আসলে তামাহাট সার্বজনীন দুর্গাপূজা কমিটির এজন ববিয়া বাবলু সরকার আর আমাকে সকল খেতে কথা জানালে আমি এটা কথা কব লাগিব হেয়া হল যেহেতু তামাহাট অঞ্চলের সকলত পুরনি দুর্গা মন্দির এই তামাহাট সার্বজনীন দুর্গা মন্দির আর এই দুর্গা মন্দিরে এইবালি এশ পাঁচতম দুর্গা পূজা উদযাপন করা হব আর তার মন্দির খুব নির্মাণ করে থাকা হয়েছে ধার্য করা হয়েছিল পাঁচ কোটি টাকা কিন্তু পাঁচ কোটি টাকা সম্পূর্ণ নহব সাত কোটির উপর টাকা লাগিব বলে ইতিমধ্যে আমাক জানি আর এই বেলি আহ যেহেতু সেই মন্দিরের আর্হিতে ইয়াত ডেকরেশন করা হয়েছে আর মন্দিরের ভিতর ভাগত বিভিন্ন ধরনের ফুলের সমাহার ঘটাওয়া ফুলে আকর্ষিত করব বিচার হয়েছে ভক্তসক তার ভুবনেশ্বরেরপা আলোকসজ্জা লইওয়া হব আর তামাহাতের মন্দিরের তামাহাতর যে বাটপথ আছে বজার আছে সকল খিনিতে আলোকিত করা হব বিভিন্ন ধরনের আলোকের চমক চমক দিয়ে চেষ্টা করেছে এইবারে তামাহাট দুর্গা মন্দির কমিটি আর দুর্গা পূজা আরম্ভ হলে নিশ্চয় লক্ষাধিক ভক্ত এই মন্দির আইব পূজা দিব আর যেহেতু জাগ্রত মন্দির এটা যে পূজা যে আশার যে মনোকামনার এই ইয়াত পূজা দিবলে অহায় সেই মনোকামনা পূর্ণ হয় বলে এক বিশ্বাস আছে ধর্মীয় বিশ্বাস সেই বিশ্বাস অনুপাতে কিন্তু ইয়াতে প্রতি বছরের দরে এইবার লক্ষাধিক ভক্তর আগমন হব বুলি আমাক মন্দির পরিচালনা কমিটির বিষয় ববিয়ায় আমার বলে দিছে আপনি বিচরা বাতরি পাব কেবল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড করবেন স্ক্যান করক এই কিউআর কোড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন আপ